এই দোস্ত, আজি ডাব বেচি পেলাই ইভিনিঙত এই ডিছখন মানে ৰিচিভাৰটো বেয়া হৈ গৈছে। ডাব বেচি কৰি মানে ইভিনিঙত ডিছখন কিনিব যাম কৃষ্টা ইলেক্ট্ৰনিক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইভিনিঙত মই ডাব বেচি আহিলোঁ মই কৃষ্ণা ইলেক্ট্ৰনিকত মই এখন ডিছ কিনি ল'ব কাৰণে। সেইখনে হৈছে কৃষ্ণা ইলেক্ট্ৰনিক, জাগেও দেখিছে চাগে, আৰু দাদাহঁতে থাকে, আপোনালোকে আহিলে পাব। গতিকে মই দাদাৰ ওচৰত গৈ আছোঁ। এয়া দাদা মোৰ একদম ৰেডি নে? মোৰ ডিছ টিভি ৰেডি ৰেডি, থেংক ইউ। এক্টিভো ৰেডি ৰেডি, মানে ঘৰত লগাই কি চাব পাৰিম, পিকচাৰ চাব পাৰিম। হ্যাঁ, বঢ়িয়া দাদা। এইফালে এয়া দাদা, দাদাতে থাকে ইয়াতে দোকানতে, আপোনালোকে আহিলে পাব। দাদাতক মালিকক নাপালেও একদম দাদাতক পাবই তাৰমানে। আজি মই দুদিনৰ মূৰত মালিকক লগ পাইছোঁ আৰু মোৰ এতিয়া মানে বস্তুখিনি ধুনীয়াকৈ ৰেডি কৰি থৈ দিছে। কৃষ্ণা ইলেক্ট্ৰনিক বহুত বহুত দিনৰ পুৰণি দোকান হয় ইয়াতে, আৰু এতিয়া একদম পুৰা বাজাজ ফাইনেন্স এভেইলেবল। আপোনালোকে ফ্ৰিজ লওক আৰু যিকোনো বস্তু লওক ইয়াৰ পৰা, আপোনালোকে ডাউন পে'মেণ্টত চলি যাব। টিভি চিভি এইবিলাক চব দেখিছে, চব মানে ডাউন পে'মেণ্টত চলি যাব এইবিলাক। এইবিলাক খালি আপোনালোকে আহিব আৰু ধুনীয়াকৈ উঠাই উঠাই লৈ যাব। ফ্ৰিজ চিজ আপোনালোকে যি লাগে, একদম যিমান ডাঙৰ লাগে সৰু লাগে একদম চব পাই যাব। সেইটো এতিয়া কিমান ফাইভ ষ্টাৰ, ফাইভ ষ্টাৰ আৰু বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ সামগ্ৰী, এইবিলাক ডাঙৰ ডাঙৰ ফ্ৰিজ, এইবিলাক এইবিলাক কিমান ডাঙৰ ডাঙৰ ফ্ৰিজ চব আপোনালোকে আহিব। ইয়াতে কেচ টকাই লৈ যাব, লৈ গ'লেও লৈ যাব আৰু বোলে ফাইনেন্স কৰিম, মই ফাইনেন্সো দি দিব দাদা। আৰু ইয়াতে মই ধুনীয়াকৈ দাদাৰ কথা পাতিম। দাদা বৰ্তমান কি কি ফাইনেন্স চলি আছে আপোনাৰ দোকানত? ইলেক্ট্ৰনিক্স অল, ইলেক্ট্ৰনিক অল, ইলেক্ট্ৰনিক অল চাওক কৈছোঁ কি আপোনালোকক, মানে কি আপোনালোকৰ যদি চিভিল ভাল থাকে আৰু এবাৰ যদি আপোনালোকে বাজাজ ফাইনেন্স কৰিছে, আপোনালোকে হয়তো জিৰ' পে'মেণ্টতো পাই যাব পাৰে, হয়নে? চিভিলৰ ওপৰত ডিপেণ্ড হ'ব, চিভিল। আৰু এতিয়া মই লৈছোঁ ডিছ টিভি আৰু দিব এতিয়া মোক ধুনীয়াকৈ কাঁহীখন আৰু বেংকখন লৈ, কাৰণ মানে কি ঘৰৰ ডিছ টিভিটো বেয়া হ'ল। আৰু বেয়া হৈ যোৱাৰ পিছত মানে কি দাদাই কৈছিলে যে পুৰণাটো ৰিপেয়াৰিং কৰাতকৈ মানে ভাল হ'ব পাৰে নহ'ব পাৰে, গতিকে তুমি যিকেইটা পইচা দি আছিলা সেইকেইটা পইচা অলপ ফ্লাছ কৰি পেলাই তুমি নতুনে উঠাই লৈ যোৱা, গতিকে মই নতুনে ল'ব আহিছোঁ। আৰু গোটেইখিনি সামগ্ৰী লৈ ল'লোঁ আৰু দাদাক গুড ইভিনিং আৰু দাদাক বাই বাই দিলোঁ। যাওঁ, কালি লগ পাম আকৌ, কাৰণ ডেইলি আহিয়ে থাকোঁ যিহেতু। আৰু সেইখনে হৈছে মোৰ ডিছখন। গুড ইভিনিং, এই আৰু চাওঁ কি এয়া ডাব বেছি, দিনৰ দিনটো ডাব বেছি পেলাই লৈছোঁ এইখন, গতিকে দুটামান বাকী আছে, এইকেইটা বাকীকেইটা বাৰু অহাকালি দি দিম অলপ, আৰু মেকানিক ৰখি আছে। সেই দোস্ত, আহি আহি মই ঘৰ পালোঁ আহি, আৰু এখন দেখিছে আপোনালোকে পুৰণা ডিছ, গতিকে মেকানিকজনক ফোন কৰিছোঁ। যদি ডিছখন ফিটিং কৰিব নালাগে, মানে এখন নতুন আনিছিলোঁ, যদি এখন ফিটিং কৰিব নালাগে তেতিয়াহ'লে পুৰণাখনতে চলি যাব চাগে, গতিকে মেকানিক আহিলে গম পাম। গতিকে যি নহওক বস্তুখিনি আনিছোঁ, যেতিয়া তেখেতে আহি চাব। সেইখিনি লৈ আহিছোঁ গোটেইখিনি, এইবিলাক চব দি দিছে, সেইবিলাক এইটো মেচিনটো মানে ৰিচিভাৰটো আৰু। আৰু লগতে মই যে আপোনালোকক দেখুৱাইছিলোঁ বেগ এটা কিনিছিলোঁ বুলি, হেৰিটো হেৰিটো পুমা, এইটো বেগটো মানে চিগি গৈছে এইটো গোটেইটো, আৰু এইখিনি গোটেইখিনি সামগ্ৰী। মেকানিকজন আহিয়ে পোৱা নাই, গতিকে কিমান বা দেৰি হয় ঠিক নাই, গতিকে মই আনবক্সিং কৰোঁ ৰ'ব। আনবক্সিং আনবক্সিং কি কি দিছে বা, ৰিম'ট চিম'ট চব দিব লাগে নেকি ন? এইটো ৰিম'ট, ৰিম'ট আহি গ'ল বা এ ভি কেবুল, এইবিলাক পিনবিলাক আহি গৈছে, পিন এইটো হ'ল মানে লাইনত এলুমিটাৰটো, গোটেইখিনি বস্তুৱে আহিছে। কিন্তু আগতকৈ সৰু বেটেৰীও দিছে বা, চব ফ্ৰী তাৰমানে একদম, চব মানে একো কিনিবই নালাগে আৰু দোকানৰ পৰা। হেৰিটো কথা এটাহে হ'ল, এতিয়া ৱাৰেণ্টি আছিল নে নাই সেইটো কথাহে মই নুসুধিলোঁ।
ওয়ারেন্টি কাগজ দিবল নয় দে কালি দিব চাই কারণ বাকিকেহে আনিছো কালি দিব চাই এই এই ইমান সরু চাকসন বিটেকেইটাও ফি দিছে বিটেকেইটা লুবাই লওঁ সব ফি আছে বা মানে কি আগত আগৰ মেচিনটো মানে এখন চিম থাকে সেইটোত মানে চিম টিম নাই নতুন মডেল বেটেৰী বেটেৰী লুকাই দিলোঁ মই মানে ভাবিছোঁ কি মেকানিকজন অহা লাগি আমাৰ যিটো পুৰণা আছিলে সেইটোতে মানে এবাৰ চেক কৰি চাম আৰু আৰু সেইটো লোকালে হেৰি হ'ব চাগে অ' আহি গ'ল আহি গ'ল আহি গ'ল এনে ৰৈ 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 আহি গ'ল আৰু গৰমত কিনো খুৱাম সেইটোকে আনিব দিলোঁ তেখেতকে গতিকে তেখেতে দোকানৰ পৰা লৈ আহিল আৰু বাৰু এইটো পিছত খাব কিন্তু তেখেতক মোক কথা এটা সোধোঁ ৰিমটৰ লগত বেটেৰীও ফ্ৰী হ্যাঁ তারপর আকো এইটো তাৰমানে আগতে আগতো মানে সিম আছিল এতে ধৰ সিমো নাই সিম সিস্টেম নাই আৰু এইখিনি নিউ ব্লাক নিউ মডেল মানে বিএস 6 বুলি ক'ব লাগিব হয়নে কওক আপোনালোকে বাৰু যি নহওক এতিয়া আমাৰ যিখন পুৰণা ডিছ আছে তাতে আমি ফিটিং কৰি চাওঁ গতিকে আহে নে নাহে গতিকে তেওঁ হাতত দিলোঁ সেইখিনি আমি তেওঁ হাতত দিছোঁ আৰু দাদা এডাল কেবুলডালো নালাগে তাত লাগি আছে মানে কি যে আহে নে নাহে এখন পিছত আমি চাই লওঁ কেবুলডাল হেৰি আছে নেকি ওৱান বাই থ্ৰী বাই ওৱান না থ্ৰী বাই থ্ৰী আছে থ্ৰী বাই থ্ৰী এতিয়া এডাল লাগিব হয় নেকি অঁ মানে এডাল লাগিব বাৰু যি নহয় এখন পিছতে হয়নে নহয় আমি চাওঁগৈ হৈ যাব আছে পাইছোঁ দিয়ক অ' বাবা বাবা বাচ্চাটো শুই আছে দেৰি টিভি টিভি অকলে অকলে শুই আছে টিভি আনিলে নহয় টিভি নতুন তাৰপৰা কি চুচু চুচু আছে হা মমি আছো না পাপা মানুহ উঠি গ'ল ঐ বাচ্চাটো শুই আছিল উঠি গ'ল এতিয়া আমাৰ যিটো পুৰণা ডিছ টিভি আছিলে সেই টিভিৰ লগতে অনা আজি প্ৰায় আমাৰ 10 বছৰ ওপৰত হৈ গ'ল আৰু ইমান দিন ক'ত যাব গতিকে বেয়াও হ'ব পাৰে একো ডাঙৰ কথা নহয় তাত কোনোৱে চলাই আছিলে আৰু এতিয়া ফিটিং কৰিছিল মোক কিন্তু আগতে কৈ আছিলে দেই তেওঁলোকে যে তুমি হেৰি বহুত বছৰ হ'ল তুমি ডিছটো বা ৰিচিভাৰটো সলাই লোৱা বুলি কৈ আছিলে কিন্তু এতিয়া যিহেতু একেবাৰে বন্ধ হৈ গ'ল এতিয়াহে মানে গাটো লৈছে আৰু মানে এতিয়া লৈ আহিলোঁ আৰু কৃষ্ণা ইলেক্ট্ৰনিকো ধন্যবাদ দিব লাগিব বোলো দাদা দুই এটা দিনতে আপোনাক পইচাটো দি আছোঁ দিয়ক কাৰণ ল'ৰা ছোৱালীকেইটাই এই গৰমত টিভিকে চাই থাকে আৰু তেখেতেও দি দিলে যেনিবা তেখেতকো ধন্যবাদ দিব লাগিব